Hello students, আজিলৈ আহিছোঁ ক্লাছ 9 Sound of Music Part 2 The Shehnai of Bismillah Khan. Emperor Aurangzeb banned the playing of musical instrument called pungi in the royal residence for it had a shrill unpleasant sound. ইয়াত কি কৈছে যে অৰংজেবৰ ৰাজসভাত এটা মিউজিকেল ইনষ্ট্ৰুমেণ্ট বজোৱা হৈছিল, বাদ্যযন্ত্ৰ বজোৱা হৈছিল যাৰ নাম আছিল পুংগী, আৰু তাৰ পৰা এটা শ্ৰিল চাউণ্ড আহিছিল, এটা মানে হুৰস্থুল এটা চাউণ্ড আহিছিল, আৰু সেই চাউণ্ডটো কেনেকুৱা আছিল, অসন্তোষজনক আছিল, যাৰ বাবে অৰংজেবে কি কৰিছিল, সেইটো বজোৱাত বাধা প্ৰদান কৰিছিল, মানে বেন কৰি দিছিল, তেওঁ ৰাজসভাত পুংগী বজোৱাটো বেন কৰি দিছিল। পুংগী বিকেম দ্য জেনেৰিক নেম ফৰ ৰিডেড নইজ মেকাৰ্ছ, যে পুংগীটো এটা কি হৈ পৰিছিল সেই সময়ত, এটা ৰিডেড নইজ মেকাৰ, এটা হুৰস্থুল কৰা এটা যন্ত্ৰ হিচাপে অভিহিত কৰা হৈছিল। Few had thought that it would one day be revived, যে এইটো যে আকৌ মানে প্ৰৱৰ্তনলৈ আহিব, আকৌ যে তাক বজোৱা হ'ব, সেইটো কথা কোনেও ভবা নাছিল। A barber of a family of professional musicians who had access to the royal palace decided to improve the tonal quality of the pungi, যে এজন বাৰ্বাৰ ফেমিলিৰ পৰা মিউজিচিয়ান এজন আছিল অৰংজেবৰ ৰাজসভাত, আৰু তেওঁ ডিচাইড কৰিছিল যে তেওঁ কি কৰিব, পুংগীৰ যোনটো চাউণ্ড আছে সেইটো কি কৰিব, কোৱালিটিটো আৰু ভাল কৰিব, ইম্প্ৰুভ কৰাৰ সিদ্ধান্ত তেওঁ লৈছিল। হি chose a pipe with a natural hollow stem that was longer and broader than the pungi and made 7 holes on the body of the pipe. সেইবাবে তেওঁ প্ৰাকৃতিক এটা পাইপ নিৰ্বাচন কৰিলে, আৰু সেই পাইপডাল আছিল পুংগীতকৈ অলপ দীঘল আৰু অলপ ফুপুলা আছিল, আৰু তাত কি কৰিলে, তেওঁ 7টা ফুটা কৰিলে। When he play on it, closing and opening some of these holes, soft and melodious sounds are produced. যে যেতিয়া তেওঁ কি কৰিলে, বাঁহডালত থকা ফুটাকেইটা এবাৰ খুলি এবাৰ বন্ধ কৰি বজাব ধৰিলে, এটা ছফ্ট আৰু এটা ধুনীয়া শুনিবলৈ খুব ভাল এটা চাউণ্ড কি হ'ল, প্ৰডিউচড হ'ল। হি প্লেড দ্য ইনষ্ট্ৰুমেণ্ট বিফৰ ৰয়েলিটি এণ্ড এভৰি ওৱান ৱাজ ইমপ্ৰেছ, যে তেওঁ কি কৰিলে, ৰাজসভাত সেইটো বজাই শুনালে আৰু সকলোৱে তেওঁৰ দ্বাৰা ইমপ্ৰেছ হ'ল। দ্য ইনষ্ট্ৰুমেণ্ট ছ' ডিফাৰেণ্ট ফ্ৰম দ্য পুংগী হেড টু বি গিভেন নিউ নেম, যিহেতু এইটো ইনষ্ট্ৰুমেণ্ট পুংগীতকৈ সম্পূৰ্ণভাৱে বেলেগ আছিল, গতিকে তাক এটা নতুন নাম দিবলগীয়া হ'ল। As the story goes, since it was first played in the Shah's chambers and was played by a Nai barber, the instrument was named the Shehnai. যিহেতু এই ইনষ্ট্ৰুমেণ্টটো প্ৰথমতে শ্বাহৰ ৰাজসভাত বজোৱা হৈছিল, আৰু আমি কি কওঁ, হিন্দীত বাৰ্বাৰজনক কি বুলি কওঁ, নাই বুলি কওঁ, আৰু নায়ে বজাইছিল, গতিকে এইটো কি হৈ গ'ল, কি নাম পৰিল, তাৰ নাম শ্বেহনাই নাম পৰিল। The sound of Shehnai began to be considered auspicious, যে শ্বেহনাই চাউণ্ডটো শুনিয়ে সকলো এই চাউণ্ডটোক শুভ বুলি মানিব ধৰিলে। And for this reason it is still played in temples and is an indispensable component of any North Indian wedding, আৰু সেয়েহে কি কৰা হয়, আজিকালি শ্বেহনাই ক'ৰবাত টেম্পলত বজোৱা হয় আৰু ক'ৰবাত বিয়া সভাই নৰ্থ ইণ্ডিয়ান ৱেডিংবিলাকতো বজোৱা হয়। ইন দ্য পাষ্ট দ্য শ্বেহনাই ৱাজ পাৰ্ট অফ দ্য নবত অৰ ট্ৰেডিশ্যনেল এজেম্বল অফ 9 ইনষ্ট্ৰুমেণ্ট ফাউণ্ড এট দ্য ৰয়েল কোৰ্টছ, যে ৰাজসভাবিলাকত পোৱা 9টা বাদ্যযন্ত্ৰৰ ভিতৰত শ্বেহনাইও আছিল এটা। তেওঁ পুৰণি কালত যি বজোৱা হৈছিল বাদ্যযন্ত্ৰ, 9টা বাদ্যযন্ত্ৰ বজোৱা হৈছিল, তাৰ ভিতৰত আছিল শ্বেহনাইও অন্যতম। তাৰপিছত কি কৈছে, till recently it was used only in temples and weddings, যে এতিয়া কি কৰা হয়, অকল মন্দিৰত আৰু বিয়া সভাই বজোৱা হয়। The credit for bringing these instruments into the classical stage goes to Ustad Bismillah Khan, আৰু এইটো শাস্ত্ৰীয় সংগীতত আনাৰ যি কৃতিত্ব, সেই কৃতিত্ব কাৰ তাত যায়, উস্তাদ বিছমিল্লাহ খানৰ ওপৰত যায়। As a 5 years old, Bismillah Khan played gilli danda near a pond in the ancient state of Dumrao in Bihar, যে বিছমিল্লাহ খান যেতিয়া 5 বছৰ আছিল, তেওঁ প্ৰায় কি কৰিছিল, তাত ডুমৰাওত থকা
পুখুৰীৰ ওচৰতে তেওঁ গিল্লি ডাণ্ডা খেলিছিল আৰু ডুমৰাং গাঁওখন ক'ত আছিলে বিহাৰত আছিল he would regularly go to the nearby Bihariji temple to sing the Bhojpuri Chaita at the end of which he would earn a big laddu weighing 1.25 kg a prize given by the local Maharaja ইয়াত কি কৈছে তেওঁ ৰেগুলাৰলি তেওঁ সদায় ক'ত গৈছিলে বিহাৰীজি টেম্পলত গৈছিল আৰু কিয় গৈছিল ভোজপুৰী চেতা গাবলৈ আৰু সেই গোৱাৰ ফলত বাবত তেওঁ কি পাইছিল এটা ডাঙৰ লাড্ডু পাইছিল আৰু লাড্ডুটো ৱেট কিমান থাকিছিলে 1.25 কেজি এটা তেওঁ প্ৰাইজ হিচাপে তেওঁ ভোজপুৰী চেতা যে গালে তাৰ প্ৰাইজ হিচাপে তেওঁক এটা লাড্ডু দিয়া হৈছিল আৰু কোনে দিছিল লোকেল মহাৰাজা সকলে দিছিলে This happened 80 years ago. এই কথাৰ 80 years আগতে হৈছিল and the little boy has traveled far to earn the highest civilian award in India. আৰু সেই ল'ৰাজনে কি হৈছে কি পাবলৈ সমৰ্থ হৈছে যে highest civilian award in India the Bharat Ratna যে তেওঁ ভাৰত ৰত্ন পাবলৈ সক্ষম হৈছে সেই ল'ৰাজনে তেকিছে পিছত born on 21 March 1916 Bismillah belonged to a well-known family of musicians from Bihar. ইয়াত কৈছে যে বিসমিল্লাহ খানৰ জন্ম এটা ভাল মিউজিচিয়ান ফেমিলিত হৈছিল খুব প্ৰসিদ্ধ মিউজিচিয়ান ফেমিলিত হৈছিল আৰু হৈছিল কেতিয়া 21 মাৰ্চ 1916ত আৰু বিহাৰত হৈছিল তেওঁৰ জন্ম His grandfather Rasul Bags Khan was an Shehnai Nawaz of the Bhojpur King's Court. যে তেওঁৰ কাকাৰ কথা কৈছে গ্ৰেণ্ডফাদাৰ কথা কৈছে যে তেওঁৰ গ্ৰেণ্ডফাদাৰ নাম আছিল ৰসুল বাগছ তেওঁ আছিল কি যে ভোজপুৰ কিংছৰ কোৰ্টত তেওঁ চেনাই বজাইছিল হিজ ফাদাৰ পেগম্বৰ বাগছ and other paternal ancestors were also great চেনাই প্লেয়াৰ্ছ দেউতাকো কি হৈছিল এজন ভাল মিউজিচিয়ান আছিলে আৰু তেওঁৰ এনচেষ্টাৰবিলাক মানে দেউতাৰ খুৰা আছে বা তেওঁ যোনজন আছে আৰু তেওঁৰ দেউতাৰ লগৰ ভায়েক ককাইসকল সকলে কি আছিল এজন ভাল চেনাই বাদক আছিল The young boy took to music early in life যে বিসমিল্লাহ খানে খুব কম বয়সৰ পৰা মিউজিক বজাব শিকিছিল At the age of 3 when his mother took him to his maternal uncle's house in Banaras now Banarasi Bismillah was fascinated watching his uncle's practice the Shehnai so যেতিয়া তেওঁ মাকে তেওঁ মেটাৰনেল মোমায়েকৰ ঘৰলৈ গৈছিল তেওঁ আৰু তেওঁ মোমায়েকে বুজোৱা চেহনাইত তেওঁ মুগ্ধ হৈছিল তেওঁ বহুত সময় তেওঁ চাই আছিল মোমায়েকক কেনেকৈ বজাই নবজাই গোটেইখিনিত চাই পাই তেওঁ মুগ্ধ হৈছিল Soon Bismillah started accompanying his uncle Ali Bags to the Vishnu temple of Banaras where Bags was employed to play the Shehnai যে তেওঁ কি কৰিছিল অতি সোনকালে তেওঁ বিসমিল্লাহ খানে কি কৰিছিলে তেওঁৰ আলী বাক্সৰ লগে লগে তেওঁ গৈছিল ক'ত গৈছিল বিষ্ণু টেম্পললৈ গৈছিল আৰু বিষ্ণু টেম্পলত কি কৰিছিলে আলী বাক্সে তাত এমপ্লয়ি কাম কৰিছিল তেওঁ কাম কৰিছিল তাত কিহৰ কাম কৰিছিল চেহনাই বজোৱাৰ কাম কৰিছিল আলী বাক্স উড প্লে চেহনাই এণ্ড বিসমিল্লাহ উড সিট captivated for hour on end যে আলী বাক্সে বজাইছিলে চেহনাই আৰু লগতে কি কৰিছিল বিসমিল্লাহ খানো বহি আছিল শেষলৈকে বহি আছিল Slowly he started getting lessons in playing the instrument and would sit practicing throughout the day আৰু লাহে কি কৰিছিল তেওঁ শিকিব লৈছিল তেওঁ নিজৰ অংকলৰ পৰা শিকিব লৈছিল আৰু তেনেধৰণে সদায় তেওঁ কি কৰিছিল প্ৰেক্টিছ কৰিবলৈ আৰম্ভ কৰিছিল 4 years to come the temple of Balaji and Mangala Maya and the bank of the Ganga became the young apprentice's favorite haunts where he could practice in solitude. যে তেওঁ কি কৰিছিল অতি সোনকালে বালাজী মংগলা মায়া তাৰপিছত গংগা আদিৰ পাৰত বহি তেওঁ কি কৰিছিল অকলে প্ৰেক্টিছ কৰিবলৈ আৰম্ভ কৰিছিল The flowing water of Ganga inspired him to improvise and invent rags that were earlier considered to be beyond the range of the Shehnai. যে তেওঁ গংগাত বৈ যোৱা গংগাৰ পানীয়ে তেওঁক ইনস্পায়াৰ কৰিছিলে যে তেওঁ কি কৰিব লাগে তেওঁ ইম্প্ৰুভ কৰিব লাগে তেওঁ যোনটো চেহনাই টিউন আছে তেওঁ সেইটো ইম্প্ৰুভ কৰিব লাগে
আৰু পিছৰ সময়ত তেওঁ কি কৰিছিলে সেইটো ইম্প্ৰুভ কৰিছিল আৰু সেইটো কি বুলি কৈছে বিয়ন্ডছ অফ শেহনাই বিয়ন্ডছ দ্য ৰেঞ্জ অফ দ্য শেহনাই যে শেহনাই বেলেগতো বজাইছিল কিন্তু বিছমিল্লাহ খানৰ দৰে বজাব নোৱাৰিছিল কাৰণ তেওঁ গংগাৰ যি ঢৌ দেখিছিল ঢৌৰ পৰা তেওঁ কি কৰিছিল ইনস্পায়াৰ হৈছিল নতুন সৃষ্টিৰ আৰু তেওঁৰ সৃষ্টিয়ে সকলোকে অৱয়বত মোহিত কৰি গৈছিল At the age of 14, Bismillah accompanied his uncle to the Allahabad Music Conference. যেতিয়া তেওঁৰ 14 বছৰ আছিল বিছমিল্লাহ খানে কি কৰিছিলে তেওঁৰ অংকলৰ লগত এলাহাবাদলৈ গৈছিল At the end of his recital, Ustad Faiz Khan patted the young boy's back and said যে তেওঁ বুজোৱা হোৱাৰ পিছত উস্তাদ ফেজ খানে কি কৰিছিল তাৰ বিছমিল্লাহ খানৰ পিঠিত থপথপিয়াইছিল আৰু কৈছিল ৱৰ্ক হাৰ্ড এণ্ড ইউ শ্বেল মেক ইট যে আৰু অলপ কষ্ট কৰা তুমি আৰু ভাল কৰিব পাৰিবা উইথ দ্য অপেনিং অফ অল ইণ্ডিয়া ৰেডিঅ' ইন লক্ষ্ণৌ ইন 1938 কেম বিছমিল্লাহ খানছ বিগ ব্ৰেক ইয়াত কৈছে যেতিয়া অল ইণ্ডিয়া ৰেডিঅ' খোলা হৈছিল লক্ষ্ণৌত 1938ত আৰু সেই সময় আছিল বিছমিল্লাহ খানৰ ডাঙৰ এটা সুযোগ আহিছিল সেই সময়ত হি soon became often heard Shehnai player on radio আৰু তেওঁ কি কৰিছিল সেই ৰেডিঅ'ত লক্ষ্ণৌৰ ৰেডিঅ'ত কি কৰিছিল তেওঁ Shehnai বজাইছিল আৰু তেওঁক প্ৰায়ে শুনা পোৱা গৈছিল ৰেডিঅ'ত তেওঁৰ সেই ধ্বনি মানে Shehnai ধ্বনি প্ৰায়ে শুনা পোৱা গৈছিল When India gained independence on 15 August 1947 যেতিয়া ইণ্ডিয়াই নিজৰ স্বাধীনতা লাভ কৰিছিল 15 আগষ্ট 1947ত বিছমিল্লাহ খান became the first Indian to greet the nation with his Shehnai যে বিছমিল্লাহ খান প্ৰথমজন মানে মিউজিচিয়ান যিয়ে কি কৰিছিল তেওঁ Shehnaiৰে সকলো মানে মানুহক তেওঁ কি কৰিছিল সম্ভাষণ জনাইছিল তেওঁ মিউজিকেৰে He poured his heart out into Rag Kafi from Red Fort to the audience which include Pandit Jawaharlal Nehru তেওঁ কি কৰিছিল তাত ৰাগ কাফি বজাইছিলে তাত বহি থকা মানে ইণ্ডিপেণ্ডেন্স ডেত বহি থকা মানুহক সকলোকে ৰাগ কাফিটো শুনাইছিলে আৰু সেই অডিয়েন্সৰ মাজত শুনাইছিলে পণ্ডিত জৱাহৰলাল নেহৰু আছিলে who later gave his famous Tryst with Destiny speech যে তেওঁ পিছৰ অৱস্থাত জৱাহৰলাল নেহৰুৱে সেই সভাতে তেওঁ Tryst with Destiny নামৰ এটা ডাঙৰ মানে খুব বিখ্যাত এটা স্পিচ প্ৰদান কৰিছিল তাৰপিছত কি কৈছে বিছমিল্লাহ খান has given many memorable performance both in India and abroad যেটা বিছমিল্লাহ খানে ইণ্ডিয়াতো দিছিলে ভাল পাৰফৰ্মেন্স তেওঁ ভাৰতৰ বাহিৰতো কি কৰিছিল ভাল আৰু পাৰফৰ্মেন্স দি গৈছিল his first trip abroad was Afghanistan where King Zahir Shah was so taken in by maestro that he gifted him priceless Persian carpets and other souvenirs যে ইয়াত কি কৈছে যে প্ৰথমতে তেওঁ ভাৰতৰ বাহিৰত আফগানিস্তানত গৈছিল আৰু তাত কিং জাহিৰে তেওঁ গিফ্ট প্ৰদান কৰিছিলে কিছুমান আৰু তাৰ ভিতৰত আছিল প্ৰাইজলেছ পাৰ্চিয়ান কাৰ্পেট এটা দিছিলে আৰু বেলেগ তেনেকুৱা আৰু মূল্যৱান বস্তু তেওঁ গিফ্টত দিছিল The king of Afghanistan was not the only one to be fascinated with Bismillah Khan's music. অকল যে আফগানিস্তানৰ কিঙে যে তেওঁ ফেচিনেটেড হৈছিল সন্তুষ্ট হৈছিল তেওঁৰ সংগীতটো তেনে নহয় আৰু কি কৈছে ফিল্ম ডাইৰেক্টৰ বিজয় ভট্ট was so impressed after hearing Bismillah play at a festival that he named a film after the instrument called Gunjuthi Shehnai. যে ফিল্ম ডাইৰেক্টৰ বিজয় ভট্টো তেওঁৰ সংগীত শুনি খুব মোহিত হৈছিল আৰু তেওঁৰ সেই সংগীতৰ ভিত্তিতে এখন ফিল্ম বনাইছিল তেওঁ আৰু সেই ফিল্মটোৰ নাম আছিল গুঞ্জুঠি শেহনাই Film was a hit and one of Bismillah Khan's compositions Dil Ka Khilona Hai Toot Gaya turned out to be nationwide chartbuster যে ইয়াত কি কৈছে যে ফিল্মখন খুব হিট হৈছিল আৰু বিছমিল্লাহ খানে তাত গান এটা বজাইছিল বা কিবা কম্প'জ কৰিছিল যাৰ নাম আছিল দিল কা খিলনা টুট গয়া সেই সময়ত গোটেই ৰাষ্ট্ৰতে খুব বহুত পৰিমাণে শুনা হৈছিল
Despite this huge success in the celluloid world, Bismillah Khan's ventures in the film music were limited to two Vijay Bhatt's Gunjoti Shehnai and Bikram Srinivas Kannada venture Sandhi Apna. I just can't come to terms with the artificiality and glamour of the film world, he says in emphasis. যে তেওঁ যদি তেওঁ মানে ফিল্ম জগতত খুব সফলতা লাভ কৰিছিল কিন্তু তেওঁ দুটা ফিল্মতে তেওঁ সীমাবদ্ধ আছিল আৰু সেইটো আছিলে এটা বিজয় ভট্টৰটো গুঞ্জতি সেনাই আছিলে আৰু লগতে তেওঁ শ্ৰীনিবাস এটা কানাডা ভেঞ্চাৰ তেওঁ কৰিছিল যাৰ নাম আছিলে সন্ধি আপনা তেওঁ নিজৰ মিউজিক কেৰিয়াৰটো চুজ নকৰা মানে ফিল্ম জগতটো এৰিয়া অহাৰ কথাত তেওঁ কৈছিল যে তেওঁ আৰ্টিফিচিয়েলিটি ভাল নাপায় তেওঁ আৰ্টিফিচিয়েলিটি ভাল নাপায় আৰু লগতে যি ৰমক জমক আছে যি আমাৰ ফিল্ম জগতৰ ৰমক জমক আছে সেইখিনিও তেওঁ ভাল নাপায় কাৰণে তেওঁ কি কৰিছে আৰু ফিল্মত তেওঁ আৰু যোৱা নাছিল পিছত কি কৈছে এৱাৰ্ডেড উইথ ৰিকগনাইজেশ্যন কেম থিক এণ্ড ফাষ্ট ইয়াত কৈছে যে এৱাৰ্ড আৰু ৰিকগনাইজেশ্যন তেওঁ এৱাৰ্ডো পাইছিল ৰিকগনাইজেশ্যন পাইছিল অতি সোনকালে Bismillah Khan became the first Indian to be invited to perform at the prestigious Lincoln Center Hall in the United States of America. As a Bismillah Khan প্ৰথমজন ব্যক্তি আছিল যাক কি কৰা হৈছিল আমেৰিকাৰ লিংকন চেণ্টাৰত তেওঁ নিজে বজোৱাৰ বাবে চেন্নাই বজোৱাৰ বাবে মতা হৈছিল হি অলছো টুক পাৰ্ট ইন দ্য ৱৰ্ল্ড এক্সপ'জিশ্যন যে তেওঁ যি বাণিজ্য মেলা আছে তাত তেওঁ অংশগ্ৰহণ কৰিছিল গোটেই বিশ্বৰ মনেষ্ট্ৰিয়েল in the Cannes Art Festival and the Osaka Trade Fair. The Cannes Art Festival কৰিছিল আৰু Osaka Trade Fair অংশগ্ৰহণ কৰিছিল. So well known did he become internationally that an auditorium in Tehran was named after him. যেটো ইণ্টাৰনেশ্যনেলি তেওঁ খুব পপুলাৰ আছিলে ভাৰতৰ বাহিৰত আৰু ভাৰতৰ বাহিৰত তেওঁ এটা তেওঁৰ নামত এটা কি কৰা হৈছিল অডিটৰিয়াম বনোৱা হৈছিল আৰু যোনটো অডিটৰিয়ামৰ নাম আছিল তেহৰ মস্কিউই উস্তাদ বিছমিল্লাহ খান নেশ্যনেল এৱাৰ্ড লাইক দ্য পদ্মশ্ৰী দ্য পদ্মভূষণ এণ্ড দ্য পদ্মবিভূষণ ৱেৰ কনফাৰ্ড অন হিম যে তেওঁ বহুতো ৰাষ্ট্ৰীয় পুৰস্কাৰ পাইছিল যেনে পদ্মশ্ৰী পাইছিল তেওঁ পদ্মভূষণ পাইছিল পদ্মবিভূষণো পাইছিল তেওঁ তাৰপিছত কি কৈছে ইন 2001 উস্তাদ বিছমিল্লাহ খান ৱাজ এৱাৰ্ডেড ইণ্ডিয়াছ হায়েষ্ট চিভিলিয়ান এৱাৰ্ড 2001 চনত তেওঁ ইণ্ডিয়াৰ হায়েষ্ট চিভিলিয়ান এৱাৰ্ড দ্য ভাৰত ৰত্ন তেওঁ পাইছিল উইথ দ্য coveted award resting on his chest and his eyes glinting with rare happiness he said all I would like to say is teach your children music this is Hindustan's richest tradition even the West is now coming to learn our music তেওঁ যেতিয়া এই এৱাৰ্ডটো দিয়া হৈছিল তেওঁ খুব সুখী আছিল সেইদিনাখন আৰু তেওঁ কৈছিল স্পিচত যে আপোনালোকে কি কৰক নিজৰ চিলড্ৰেনক শিকাওক সংগীত শিকাওক কাৰণ সংগীতটো হৈছে হিন্দুস্তানৰ এটা ৰিচেষ্ট ট্ৰেডিশ্যন এটা ৰিচেষ্ট সংস্কৃতি আৰু ইভেন ৱেষ্ট ইজ নাও কামিং টু লাৰ্ণ আৱাৰ মিউজিক যে ৱেষ্টাৰ্ণ কাণ্ট্ৰিবিলাকো কি কৰিছে আজিকালি আমাৰ মিউজিকটো শিকিবলৈ আগ্ৰহ দেখাইছে ইন স্পাইট অফ হেভিং ট্ৰেভেল অল অভাৰ দ্য ৱৰ্ল্ড খান চাহাব এজ হি ইজ ফণ্ডলি কল্ড ইজ excellently fond of Banaras and Dumrao and they remain for him the most wonderful town of the world যে তেওঁ গোটেই বিশ্ব ট্ৰেভেল কৰাৰ পিছতো সত্ত্বেও তেওঁ খান চাহাব বুলি কৈছে যে তেওঁ খান চাহাব বুলি মতা হৈছিল প্ৰায় যে তেওঁৰ বাবে বনাৰস আৰু ডুমৰাওখনে আছিল আটাইতকৈ ভাল চহৰ a student of his once wanted him to head the Shehnai school in the USA and the students promised to recreate the atmosphere of Banaras by reflecting the temples there যে তেওঁ কি কৰিছিল তেওঁ এজন ষ্টুডেণ্টে তেওঁ কৈছিল যে ইউএছত থকা তেওঁ স্কুলখনত চেন্নাই স্কুলখনত তেওঁ কি কৰিবলৈ হেড কৰিব লাগে তেওঁ হেড হিচাপে তাত থাকিব লাগে আৰু ষ্টুডেণ্টে এইটো প্ৰমিছ কৰিছিল যে তেওঁ কি কৰিব বনাৰসত যেনেদৰে মন্দিৰ আছে সেই মন্দিৰবিলাকো আনি পেলাই তেওঁ ইয়াত ক্ৰিয়েট কৰি দিব তেওঁ মন্দিৰবিলাক ইয়াত
বনাই দিব but Khan Sahab asked him if he would be able to transport river Ganga as well তেতিয়া খান সাহাবে কি কৈছিলে যে তুমি যদি মন্দিৰটো বনাব ঠিক আছে কিন্তু তুমি কি কৰিব লাগিব তোমাৰ গংগা আনি পেলাই ইয়াত কিন্তু আনিব লাগিব গংগাটো যেনেকৈ বনাৰসত গংগা আছে ইয়াতো তুমি গংগাটো আনিব লাগিব later he is remembered to have said that is why whenever I am in foreign country যে তেওঁ পিছত তেওঁ কৈছে যে যেতিয়া মই ফৰেন কাণ্ট্ৰিত থাকোঁ I keep yearning to see Hindustan যে মোৰ মন গৈ থাকে হিন্দুস্তানখন চাবলৈ well in Mumbai যেতিয়া মই মুম্বাইত থাকোঁ I think of only Banaras and the Holy Ganga মই অকল কাৰ কথা হ'ব বনাৰস আৰু পবিত্ৰ গংগাৰ কথা ভাবি থাকোঁ and while in Banaras আৰু যেতিয়া মই বনাৰসত থাকোঁ I miss the unique matha of Dumrao যে ডুমৰাওত থকা মঠ মন্দিৰবিলাক মোৰ খুব মনলৈ আহি থাকে Shekhar Gupta when partition happened didn't you and your family think of moving to Pakistan যে Shekhar Gupta কৰিছিল বিসমিল্লাহ খানক যে যেতিয়া ভাৰত আৰু পাকিস্তানৰ পাৰ্টিশন হৈছিল তেতিয়া আপুনি কিয় পাকিস্তানলৈ নগৈছিল আপুনি আৰু নিজৰ ফেমিলিটোক লৈ কিয় পাকিস্তানলৈ নগ'ল তাৰ বিসমিল্লাহ খানে এনসাৰ দিছিল যে গড ফৰবিড যে গডে ক্ষমা নকৰিব মি লিভ বনাৰস মই বনাৰসখন এৰিব পাৰোঁ নেকি নেভাৰ আই ৱেণ্ট টু পাকিস্তান ওৱান্স মই পাকিস্তান এবাৰ গৈছিলোঁ আই ক্ৰছ দ্য বৰ্ডাৰ জাষ্ট টু চে আই হেভ বিন টু পাকিস্তান আই ৱাজ দেয়াৰ ফৰ এবাউট এন আৱাৰ যে মই বৰ্ডাৰটো ক্ৰছ কৰিছিলোঁ কাৰণ মই ক'ব বিচাৰোঁ যে মই পাকিস্তান গৈছিলোঁ কিন্তু মই তাত গৈ মাত্ৰ 1 ঘণ্টাহে আছিলোঁ I said namaskar to the Pakistans and salam alaikum to the Indians মই পাকিস্তানক নমস্কাৰ জনাইছিলোঁ আৰু সালাম আলাইকুম মই নিজৰ ভাৰতক জনাইছিলোঁ I had a good laugh Ustad Bismillah Khan's life is a perfect example of the rich যে ইয়াত কৈছে যে বিসমিল্লাহ খানৰ গোটেই জীৱনটো এটা খুব চহকী মানুহৰ এটা মানে ভাল এক্সাম্পল কালচাৰ হেৰিটেজ অফ ইণ্ডিয়া আৰু কিহৰ চহকী বুলি কৈছে কালচাৰেল হেৰিটেজ ওৱান ডেট effortlessly accepts that a devout Muslim like him can very naturally play Shehnai every morning in the Kashi Vishwanath temple so তেওঁ কালচাৰ হেৰিটেজ বুলি কি কোৱা হৈছে যে তেওঁ এজন মুছলিম মানুহ হোৱা হেতু তেওঁ মুছলিম মানুহ আছিল যদিও তেওঁ কি কৰিছিল সদায় গৈ কাশী বিশ্বনাথ টেম্পলত তেওঁ Shehnai বজাইছিল উস্তাদ বিসমিল্লাহ খান passed away 21st August 2006 যে তেওঁৰ মৃত্যু কেতিয়া হৈছিল 21st August 2006 ত হৈছিল at the age of 90 যে তেওঁ 90 বছৰ আছিল সেই সময়ত after prolonged illness যে তেওঁ খুব বেমাৰত পৰি তেওঁ কি হৈছিল মৃত্যু হৈছিল he was given a state funeral and the government of India declared one day of national mourning তেওঁৰ মৃত্যুত সকলো মৰ্মাহত হৈছিল আৰু গোটেই ৰাষ্ট্ৰজুৰি এদিন ৰাষ্ট্ৰীয় শোক হিচাপে পালন কৰা হৈছিল গতিকে এইখিনি আছিলে দ্য Shehnai of Bismillah Khan আজি ডিছকাছ কৰিবলগীয়া আজিৰ ভিডিঅ'টো শেষ কৰিলোঁ কিপ ৱাচিং ইউ কেন লাৰ্ণ